রাঘব রাজীব দূষণ সাধু প্রবেশ রাগ না তাল একটা সচিদানন্দ বিগ্রহ রাধির গোবিন্দ সর্বকারণ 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 কারণ সর্বকারণ কারণ आज किछु दिनर পৰা एक मानसिक চিন্তাই মোৰ মন কৰিছে অতিকে ব্যাকুল দণ্ডকাৰণ্যত বধ কৰি বিৰাট ৰাক্ষসক দেৱী জানকী উদ্ধাৰ কৰিলো যদি শান্তি মোৰ নাহিল মন সত্য ৰক্ষাৰ বাবে ৰাজ্যৰ ধন ঐশ্বৰ্য বেহুতি সকলোটি জ্বলানি জ্বলি দি প্ৰকৃতিৰ এই নন্দন কাৰণত যে সুখ লাভৰ কৰিছিলোঁ আশা সিও দেখোন হ'ল আজি দেৱৰ দুৰ্লভ দেৱী
পাৰিছো বুজিব মই ডুবিছে আপুনি এক নীৰৱ চিন্তাত মনৰ আনন্দৰ অকস্মাতে হেৰাইছে যেন আপোনাৰ সুন্দৰ বদনে ব্যক্ত কৰক না মুক্ত কণ্ঠে মনোচিন কৰিলে পকা বেদনাৰো হ'ব পকম অকপতি ব্যক্ত করা দাদা তব চিন্তার কারণ তোমার এই অনুজ লক্ষ্মণে যথা হত্যে বেদনা নিরাময়ৰ কৰিব ব্যৱস্থা নহয় ভাই লক্ষ্মণ বনৰ মাজত তোমালোকৰ দুখ কষ্ট দেখি ভোকত কাতৰ হৈছে মোৰ কোমল অন্তৰ দাদা ৰাজক্ষী জনকৰ গৃহত লালিতা পালিতা হৈছিলা প্ৰিয় না না ভোক বিলাসৰ মাজত না কিন্তু নিয়তিৰ এই নিষ্ঠুৰ পৰিহাসত ৰাজসিংহাসন অলংকিত কৰাৰ পৰিৱৰ্তে খাটিব লগা হ'ল ঘোৰ বনবাস দাদা তোমাৰ এই হুকুমল হৰিৰে যিমানে দুখ কষ্ট সহিব লাগিছে এই দুৰ্গম বনৰ মাজত ৰাজ কন্যা হৈও আছি বনৰ ফল মূল তোমাৰ খাদ্য কসপাত আজি তোমাৰ শয্যা কিমান সহিবা দুখ এই দুৰ্ভগীয়া ৰামৰ কাৰণে দাদা সংসাৰৰ খন্তেকীয়া ভোগবিলাকৰ চিন্তা মই নকৰোঁ সমূহী পতিয়েই পৰম পতি য'ত মোৰ ৰঘুমণি প্ৰাণৰ দেৱতা য'ত মোৰ পুত্ৰ সম লক্ষ্মণ দেও তাতেই ৰচিম মই শান্তিৰ ঘৰ নহয় না বজ্ৰ সম হৰিৰে মোৰ সকলোটি দুখ কষ্ট সহ্য কৰিব পাৰে না কিন্তু তোমাৰ এই হুকুমল হৰিৰে যিমানে দুখ যান্ত্ৰণা ধৰিছা সাৱতি সহ্য কৰোঁ কিদৰে মোৰ কোমল প্ৰাণ না ভাই লক্ষ্মণ দাদা বৈমাতৃ কৈকে বৰ আৰু পিতৃৰ আগত কৰা সত্য অংগীকাৰ ৰক্ষাৰ হেতু এই 14 বছৰ বনবাস কেৱল মোৰ পালনি তোমালোকে মিছাতে জীয়াটো ভুগিব লগা হৈছে সেই ৰামৰ কাৰণে না চোৱা ভাই লক্ষ্মণ প্ৰাণৰ ভাজ্যা উৰ্মিলাকে ৰাজ কাৰিমত এৰি মোৰ হমে ভাতটি তুমি ফলা বনবা চোৱা ভাই লক্ষ্মণ জানকীকে লগতে লৈ ঘূৰি যোৱা তুমি অযোধ্যাৰ ৰাজপ্ৰসাদে অকলেই সত্য অংগীকাৰ কৰিম মই বনৰ মাজত দাদা এনে নিৰ্মম কথাৰে লক্ষ্মণৰ অন্তৰত নিদিবাঘাত শ্ৰীৰামৰ অবিহনে পিঠা এই লক্ষ্মণৰ জীৱন ধাৰণ আজীবন তোমাৰ সেৱা মোৰ ব্ৰত জীৱন শ্ৰীৰামৰ অবিহনে বৃথা এই লক্ষ্মণৰ জীৱন ৰাজসিংহাসন ৰাজ্য ভোগ লাভৰ বিপৰীতে তুমি পিতৃ সত্য পালনৰ হেতু সকলোটি ত্যাগ কৰি আজি অলপ বনবাসী দাদা হয় দাদা ৰামৰ অবিহনে অসাৰবোধ কৰা এই লক্ষ্মণে ক্ষুদ্ৰ প্ৰাণ বিকৰ জীৱন হইব নহয় কুণ্ঠিত দাদা মোৰ প্ৰতি তোমাৰ যি অকৃত্ৰিম চেনেহ তাক মই প্ৰশংসা নকৰি নোৱাৰো কটাব নিস্বাৰ্থ এই ভাতৃ প্ৰেম জগত বিৰল তথাপিতো কিয় জানো ভাই লক্ষ্মণ আৰ্যপুত্ৰ দেৱী লাগিছে মোৰ অৱশেষ দেহ মন প্ৰাণ বলক না পুত্ৰীহঁতে খন্তেক লগৈ বিশ্ৰাম ব'লা দেৱী বলক না ব'লা ভাই লক্ষ্মণ ব'লা দাদা